বেশ নমস্কাৰ মই আছো মঙ্গলৈ বেছপাৰাৰ বৰপথাৰত আৰু বেছপাৰাৰ বৰপথাৰত হবলৈ গৈ আছে দশম বৰসভাস দ্বাদশ বৰ্ষীয় শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ প্ৰতি বাৰ বছৰ মূৰে মূৰে ইয়াতে যজ্ঞ হয় বিষ্ণু যজ্ঞ শ্ৰী বিষ্ণু যজ্ঞ আৰু এইবাৰ ইয়াতে দশম মানে 120 বছৰ হ'ল 120 বছৰ পৰা ইয়াতে চলি আহি আছে এইবিলাক চব প্ৰস্তুতি চলি আছে ইয়াতে অঁ পংকজ দেখোন হয় কি কৰি আছা এয়াৰ কাম তোৰণ অঁ বঢ়িয়া আজিও মানে শেষ কৰিব পৰা নাই আজি অকণমান দেৰিকৈ হেনেভাৰ কৰিম আৰু আচ্ছা কিমান দিনৰ পৰা কৰি আছে ইয়াতে কমেও আমাৰ এমাহ ধৰি প্ৰস্তুতি চলি আছিলে এমাহ ধৰি কাম কৰিছোঁ আজি অন্তিম পৰ্যায় আৰু এতিয়া অন্তিম পৰ্যায় কালিৰ পৰা যিহেতু আৰম্ভ হয় প্ৰথমতে আপোনালোকে ওপৰৰ পৰা চাই লওকচোন গোটেই পথাৰখন কেনেকুৱা দেখা হৈছে চাই লওক এবাৰ যজ্ঞৰ মণ্ডপ যিটো যজ্ঞস্থলী ইয়াতে যজ্ঞ হ'ব কেনে পালে দূৰণৰ ভিডিঅ' আৰু ওপৰৰ পৰা চালেহে গম পায় কিমান ডাঙৰ এৰিয়া পথাৰ একদম ইয়াতে নৰা চৰা কাটি গোটেই পৰিষ্কাৰ কৰি দিয়া হৈছে আৰু এই এইটো হৈছে মেইন যজ্ঞস্থলী য'ত ভক্তসকল বহিব ইয়াতে আৰু যজ্ঞৰ মণ্ডপটো মই দেখুৱালোঁ আৰু ইয়াতে গোটেই ৰাইজ বহিব গোটেই খেৰেৰে বনোৱা হৈছে প্ৰথম 1916 চনৰ পৰা আৰম্ভ হৈছিল সেইটো পতাকা উত্তোলন কৰা হ'ব ইয়াতে কাইলৈ দ্বিতীয় এনেকৈ গৈ গৈ দশমখন মাজত ৰাখিছে এই হৈছে দৰঙৰ ওজাপালি তেওঁলোকে এতিয়া লাইট জ্বলাই কাম কৰাত ব্যস্ত গোটেই পৰিৱেশটো চাব আহিছে মানুহবিলাকে আজিৰ পৰা একদম মানুহ ভৰ্তি হৈ আছে লাইট জ্বলাৰ পিছত পৰিৱেশটো বৰ ভাল লাগে আছে ইয়াতে February 21, 22, 23, 24, 25 আপোনালোকে আহিব বৰ ভাল পাব আৰু ভিডিঅ'টো চাই কেনে পেলাই জনাব যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় আয়